নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ দুৰ্গা পূজাৰ আগত যদি আপোনালোকে ঘৰলৈ এই এটা বস্তু আনে তেনেহ'লে ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰা আপোনালোকৰ ঘৰলৈ সফলতা ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আপোনালোকৰ ঘৰত গাড়ী মটৰ কিনাৰো প্ৰবল যুগ নামি আহিব দুৰ্গা পূজাৰ আগতেই ঘৰলৈ কিনি আনক এই এটা বস্তু মা দুৰ্গাৰ কৃপা পৰম আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আপোনাৰ ভাগ্য সলনি হৈ পৰিব সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব সকলো দুখ কষ্ট আপোনাৰ জীৱনৰ পৰা দূৰ হ'ব আৰু লগতে প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব নিশ্চয় দুৰ্গা পূজাৰ আগত ঘৰলৈ আপোনালোকে এই এটা বস্তু আনিব ইয়াৰ ফলত মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিব পাৰিব আহক তেনেহ'লে এই ভিডিঅ'টোৰ যোগেদি আমি সম্পূৰ্ণভাৱে জানি লওঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব হিন্দু কেলেণ্ডাৰৰ অনুসৰি আহিন মাহৰ শুক্লা তিথিৰ পৰা দুৰ্গা পূজা আৰম্ভ হ'ব এই তিনিদিন মা দুৰ্গাক অৰ্পণ কৰা হয় এইবাৰ দুৰ্গা পূজা তিনিদিনীয়াকৈ পৰিছে এই তিনিদিনত মা দুৰ্গাক বেলেগ বেলেগকৈ পূজা পাতল আমাৰ কৰা হয় এই পূজাৰ সকলোদিনেই আমাৰ কাৰণে বহু গুৰুত্বপূৰ্ণ কিন্তু দুৰ্গা পূজাৰ অষ্টমী আৰু নৱমী বিশেষ গুৰুত্বপূৰ্ণ বুলি মনা গৈছে শাস্ত্ৰৰ অনুসৰি কাৰণ এইদিনা কন্যা পূজা কৰা হয় এই বছৰ মহা অষ্টমী আৰু মহানৱমী পৰিছে এঘাৰ অক্টোবৰ তাৰিখে আৰু এঘাৰ অক্টোবৰ তাৰিখেও ৰামনৱমীও পৰিছে বা ৰামনৱমীও উৎসৱ উদযাপন কৰা হ'ব বা উৎসৱ পালন কৰা হ'ব মা দুৰ্গাক সুখ শান্তি আৰু ধন সম্পত্তিৰ দেৱী বুলি মনা যায় মা দুৰ্গাৰ ভক্তৰ সকলো দুখ কষ্ট দূৰ কৰে আৰু বিচৰা ধৰণে আশীৰ্বাদ প্ৰদান কৰে এই দুৰ্গা পূজাৰ মাৰ আশীৰ্বাদ লাভ কৰিবলৈ বহু সহজ এইবাৰ দুৰ্গা পূজা বহু গুৰুত্বপূৰ্ণ বুলি মনা গৈছে কাৰণ ইয়াৰ ফলতেই আমাৰ ওপৰত ইয়াৰ বহু শুভ প্ৰভাৱ পৰিবলৈ ধৰিব আৰু এই পূজাৰ ফলতেই আমাৰ বহু যুগৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব সেইকাৰণে এই দুৰ্গা পূজাক মাক আপোনালোকে বহু ফল মূল দি নিবেদন কৰিব আৰু সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিব এই তিনিদিন ভক্তৰ কাৰণে বহু গুৰুত্বপূৰ্ণ বহুলোকে এই পূজাৰ তিনিদিনত ব্ৰত ৰাখে আৰু বহুতেই প্ৰথম দিনা ৰাখে আৰু একেবাৰে শেষৰ দিনা ৰাখে মা দুৰ্গাক আৰাধনা কৰে এইকেইদিন মা দুৰ্গাক সম্পূৰ্ণ নিয়ম নীতি কৰি পূজা কৰিলে মা দুৰ্গাৰ আশীৰ্বাদ লাভ কৰিব পৰা যায় আৰু ভক্তৰ সকলো মনৰ আশা অতি সোনকালে পূৰ্ণ হৈ পৰে ভাগৱত পুৰাণৰ অনুসৰি এই তিনিদিনত মা দুৰ্গা পৃথিৱীলৈ ভ্ৰমণ কৰিবলৈ আহে এই তিনিদিনতে মা দুৰ্গাক সন্তুষ্ট কৰিবলৈ অতি সহজ মা দুৰ্গাৰ কৃপা লাভ কৰিবলৈ আমি পূজাত বেলেগ বেলেগ নিয়ম নীতি আৰু ব্ৰত ৰাখোঁ ইয়াৰ বাহিৰেও এই দুৰ্গা পূজাত ঘৰলৈ কিছুমান বস্তু অনাটো বহু দৰকাৰ শাস্ত্ৰত এনে কিছুমান বস্তুৰ কথা কোৱা হৈছে যে এই দুৰ্গা পূজাত আপোনালোকে ঘৰলৈ আনিলে আপোনালোকৰ বহু শুভ হ'ব আৰু এই বস্তুবোৰ মা দুৰ্গাৰ অতিশয় প্ৰিয় হয় যদি এই বস্তুবোৰৰ ভিতৰত যি কোনো এটা বস্তু আপোনালোকে ঘৰলৈ আনে ইয়াৰ ফলত মা দুৰ্গা আৰু মহাদেৱৰ পৰম কৃপা আপোনালোকে লাভ কৰিব পাৰিব মা দুৰ্গাৰ কৃপাৰ ফলত আপোনালোকৰ ঘৰত কেতিয়াও কোনো ধৰণৰ সমস্যা নহ'ব ঘৰত প্ৰচুৰ পৰিমাণে ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব ঘৰৰ পৰা দুখ দৰিদ্ৰতা দূৰ হৈ পৰিব সদায় আপোনাৰ ঘৰত সুখ শান্তি হৈ থাকিব আহক তেনেহ'লে জানি লওঁ এই বস্তুবোৰৰ বিষয়ে ভিডিঅ'টো শেষলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব এই দুৰ্গা পূজাত মা দুৰ্গা ষোল্লটা বস্তু আমি অৰ্পণ কৰিব লাগে এই ষোল্লটা বস্তু হ'ল ৰঙা চূৰ্ণি খাৰু সেন্দুৰ ফুট মেহেন্দী কাজল মংগলচূত্ৰ ডিঙিৰ মালা পায়ল নেল পলিছ লালি কাণৰ ফলি চুলিত মৰা ৰবৰ বিচোৱা মহাবৰ এই বস্তুসমূহ মা দুৰ্গাক আমি অৰ্পণ কৰিব লাগে এই দুৰ্গা পূজাত মা দুৰ্গাক শাড়ী বা লেহেংগা চূৰ্ণিও আপোনালোকে অৰ্পণ কৰিব পাৰে মা দুৰ্গাক স্থাপন কৰিবলৈ এখন টেবুল বা বাঁহেৰে বনোৱা চাং আপোনালোকে বনাই ল'ব পাৰে তাৰ ওপৰৰ ৰঙা ৰঙৰ বা হালধীয়া ৰঙৰ কাপোৰ আপোনালোকে দি ল'ব বহুলোকে ভুলতে বা অজানিতে আপোনালোকে ৰঙা ৰঙৰ কাগজ দি লয় ভুলতো আপোনালোকে ৰঙা ৰঙৰ কাগজ নিদিব আপোনালোকে সেই জেগাত সদায় কাপোৰ ব্যৱহাৰ কৰিব যদি ৰঙা ৰঙৰ কাগজ দিয়ে তেনেহ'লে মা দুৰ্গাৰ অসন্তুষ্ট হৈ পৰিব আৰু মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকে কেতিয়াও লাভ কৰিব নোৱাৰিব সেই সেই দুৰ্গা পূজা কেতিয়াও আপোনালোকৰ সম্পূৰ্ণ নহ'ব আৰু ইয়াৰ ফল আপোনালোকে কেতিয়াও নাপাব ইয়াৰ পিছত সেই জেগাত মা দুৰ্গাৰ মূৰ্তি বা ফটো আপোনালোকে ৰাখিব আৰু ইয়াৰ পিছত মাক এটা আপোনালোকে ফুট দিব আৰু পৰিধান কৰা সকলো বস্তু মাক অৰ্পণ কৰিব মনা যায় যে দুৰ্গা পূজাত মা দুৰ্গাক যি মানুহে এই ষোল্লটা বস্তু অৰ্পণ কৰে সেই মানুহৰ ঘৰত সদায় সুখ শান্তি বাঢ়ে মনত ৰাখিব যে যি মহিলাই এই বস্তু মা দুৰ্গাক অৰ্পণ কৰে সেই ঘৰত কেতিয়াও দুখ কষ্ট নহয় আৰু সেই ঘৰত কেতিয়াও অকাল মৃত্যু নহয় সেই সকলোবোৰ পৰিধান কৰাই দিব লাগে কোনো এগৰাকী মহিলাই এনে কৰিলে মা দুৰ্গা অতি সোনকালে সন্তুষ্ট হৈ পৰিব এনে মহিলাক মা দুৰ্গাৰ সৌভাগ্য আশীৰ্বাদ প্ৰদান কৰে যদি এই সকলোবোৰ আপোনালোকে অৰ্পণ কৰিব নোৱাৰে তেনেহ'লে মা দুৰ্গাক আপোনালোকে তাৰ ভিতৰত যিকোনো এটা বস্তু অৰ্পণ কৰিব নিশ্চয় যদি এই বস্তু অৰ্পণ কৰে তেনেহ'লে মা দুৰ্গা অতি সোনকালে সন্তুষ্ট হৈ পৰিব আপোনালোকৰ ওপৰত এই বস্তুসমূহ আপোনালোকে কোনো বিবাহিত মহিলা বা কোনো আপোনালোকে বা যিকোনো মানুহক আপোনালোকে এই বস্তুবোৰ দানো কৰিব পাৰে যদি আপোনালোকে মা দুৰ্গাক পিন্ধাবলৈ অসুবিধা পায় বা নোৱাৰে তেনেহ'লে আপোনালোকে কোনো বিবাহিত মানুহক দিব পাৰিব ইয়াৰ বাহিৰেও এই বস্তুসমূহ মা দুৰ্গাক প্ৰসাদ হিচাপে আপোনালোকে উপহাৰ হিচাপেও দিব পাৰে এনে কৰিলেও মা দুৰ্গাৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিব পাৰিব আৰু মা দুৰ্গাৰ আশীৰ্বাদৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব দুৰ্গা পূজাৰ সময়ত ঘৰলৈ সোণৰ বা ৰূপৰ মুদ্ৰা আপোনালোকে ঘৰলৈ কিনি অনাটো বহু শুভ বুলি মনা গৈছে দুৰ্গা পূজাৰ সময়ত এই মুদ্ৰা আনক আৰু সদায় মা দুৰ্গাৰ চৰণত ৰাখি আপোনালোকে পূজা কৰক এনে কৰিলে মা লক্ষ্মীৰ কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু আপোনালোকৰ ঘৰৰ পৰা দুখ দৰিদ্ৰতা দূৰ হৈ পৰিব দুৰ্গা পূজাৰ দশমীৰ দিনা এই মুদ্ৰাটো ঘৰলৈ আনি আপোনালোকে ঘৰৰ আলমাৰীৰ ভিতৰত ভৰাই ৰাখিব পাৰে নাইবা ঘৰৰ কোনো পবিত্ৰ জেগাত ৰাখক ইয়াৰ ফলত ঘৰত ধন সম্প প্ৰতি বৃদ্ধি পাবলৈ ধৰিব আৰু মা দুৰ্গা আৰু মহাদেৱৰ পৰম আশীৰ্বাদ আপোনালোকৰ ওপৰত সদায় পৰিব যাৰ ফলত আপোনালোকে যি কামতেই হাত দিব সেই কামতেই সফলতা লাভ কৰাৰ উপৰিও আপোনালোকৰ ঘৰত ধন সম্পত্তিৰে উভৰি পৰিব দূৰ্গা পূজাৰ সময়ত ঘৰলৈ পদুম ফুল অনাটো বহু শুভ বুলি মনা গৈছে পদুম ফুলক ধাৰ্মিক শাস্ত্ৰৰ মতেও বহু শুভ বুলি মনা গৈছে ধনদেৱী মা লক্ষ্মী পদুম ফুলৰ ওপৰত বসবাস কৰে বা আসন হিচাপে এই পদুম ফুল ব্যৱহাৰ কৰে ইয়াৰ বাহিৰেও দুৰ্গা পূজাৰ সময়ত পদুম ফুল আমি মা লক্ষ্মীক অৰ্পণ কৰিব পাৰোঁ আৰু লক্ষ্মী পূজাও আমি কৰিব পাৰোঁ এনে কৰিলে ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু পৰিয়ালৰ মাজত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব যদি পদুম ফুল আপোনালোকে বিচাৰি নাপায় তেনেহ'লে আপোনালোকে পদুম ফুলৰ এখন ফটো মা দুৰ্গাৰ চৰণত ৰাখিব পাৰে বা মা দুৰ্গাৰ ওচৰত ৰাখি আপোনালোকে পূজা কৰিব পাৰে পূজা দিয়াৰ ক্ষেত্ৰতো আপোনালোকে মা দুৰ্গাৰ চৰণত ৰাখিব আৰু আপোনালোকে মা লক্ষ্মীৰ ওচৰত ৰাখি ইয়াৰ ফলত মা লক্ষ্মীৰ পৰম কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব এনেকৈ কৰিলে ঘৰত কেতিয়াও ধন হানি নহ'ব আৰু আপোনালোকৰ ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব দুৰ্গা পূজাত মাক পূজা কৰাৰ সময়ত কৰি নিশ্চয় আপোনালোকে ব্যৱহাৰ কৰিব ধৰ্মশাস্ত্ৰৰ অনুসৰি মা লক্ষ্মী সমুদ্ৰ মন্থনৰ পৰা উৎপত্তি হৈছিল আৰু কৰিও সমুদ্ৰৰ পৰাই আহিছিল কৰিক মা লক্ষ্মীৰ ভৰিৰ দৰে মনা যায় কৰিত ধন আকৰ্ষণ কৰিব পৰা গুণ দেখিবলৈ পোৱা যায় দুৰ্গা পূজাত সাতটা আপোনালোকে কৰি লৈ ল'ব আৰু হালধি তাঁত সানি হালধীয়া নিশ্চয় কৰি ল'ব ইয়াৰ পিছত সেই কৰিকেইটা মাৰ চৰণত ৰাখিব আৰু দুৰ্গা পূজাৰ তিনিদিনত মাক পূজা কৰিব আৰু কৰিকেইটাৰ ওপৰত হালধি সেন্দুৰ আৰু ফুল ছটিয়াব দূৰ্গা পূজাৰ কন্যা পূজাৰ দিনা সেই কৰিকেইটা এখন ৰঙা কাপোৰে বান্ধি আপোনালোকৰ ঘৰৰ পইচা থোৱাৰ জেগাত ৰাখিব এনেকৈ কৰিলে ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব পৰিয়ালৰ মাজত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব যদি আপুনি কৰি আনিব পাৰে এনেকৈ আপোনালোকৰ ঘৰত থকা সকলো বেয়া শক্তি ধ্বংস হৈ পৰিব আৰু ঘৰত ভাল শক্তি প্ৰৱেশ কৰিবলৈ ধৰিব কৰি ধাৰণ কৰিলেও আপোনালোকৰ ঘৰত সদায় সুখবৰ হ'ব কোনো শত্ৰুৱে আপোনাক ক্ষতি কৰিব নোৱাৰিব বেয়া নজৰ আৰু সকলো সমস্যাৰ পৰা আপোনাক এই কৰিয়ে আপোনাক বচাই ৰাখিব এই দুৰ্গা পূজাত মা দুৰ্গাক জবাব ফুল নিশ্চয় আপোনালোকে অৰ্পণ কৰক শাস্ত্ৰৰ অনুসৰি দেৱীৰ প্ৰিয় ফুল জবাব অৰ্পণ কৰিলে মাৰ কৃপা লাভ কৰিব পৰা যায় পুৰাণৰ অনুসৰি মা দুৰ্গাক জবাব ফুল অৰ্পণ কৰাটো বহু দৰকাৰ যেনেকৈ শিৱৰাত্ৰিৰ দিনা মহাদেৱক বেলপাত অৰ্পণ কৰা হয় সিমানেই দৰকাৰ হ'ল জবাব ফুল নিবেদন কৰা ইয়াৰ ফলত মা সন্তুষ্ট হৈ পৰিব আমাৰ ওপৰত যাৰ ফলত আমাৰ ঘৰত চলি থকা সকলো সমস্যা দূৰ হৈ পৰিব আৰু মা দুৰ্গা আহি আমাৰ ঘৰত বাস কৰিবলৈ ধৰিব ভক্তৰ সকলো সমস্যা সমাপ্ত কৰিব আৰু মনৰ ইচ্ছা প্ৰকট কৰিব আৰু লগতে মা দুৰ্গা সন্তুষ্ট হৈ পৰিব আমাৰ ওপৰত দুৰ্গা পূজাৰ সময়ত ঘৰত শংখ স্থাপন কৰাটো বহু শুভ বুলি মনা গৈছে শাস্ত্ৰত শংখক মা লক্ষ্মীৰ স্বৰূপ বুলি মনা গৈছে মনা যায় যে যি ঘৰত শংখ থাকে সেই ঘৰত কেতিয়াও ধন সম্পত্তিৰ অভাৱ নহয় ভগৱান বিষ্ণুৰ পৰম কৃপা তেনে মানুহৰ ওপৰত সদায় থাকে সেইকাৰণে ঘৰত শংখ থকাটো বহু দৰকাৰ যি পৰিয়ালত এটা শংখ নিয়ম নীতিৰ সহায়ত স্থাপন কৰা হয় সেই ঘৰত কেতিয়াও বেয়া শক্তিয়ে ক্ষতি কৰিব নোৱাৰে মনা যায় যে আপোনাৰ সোধটো যিমানেই শক্তিশালী নহওক কিয় ইয়াৰ প্ৰভাৱ আপোনাৰ ওপৰত কেতিয়াও নপৰিব আৰু আপোনাক ক্ষতি কৰিব নোৱাৰিব ইয়াৰ বাহিৰেও ইয়াৰ প্ৰভাৱৰ ফলত দুৰ্ঘটনা মৃত্যু আৰু চোৰৰ পৰা পৰিত্ৰাণ আপোনালোকে লাভ কৰিব পাৰিব শাস্ত্ৰৰ অনুসৰি মা লক্ষ্মীৰ কৃপা আপোনালোকে লাভ কৰিব পাৰিব ঘৰত বাস কৰিবলৈ ধৰিব এই এটা শংখ আপোনালোকে নিশ্চয় ঘৰলৈ আনক ইয়াৰ প্ৰভাৱৰ ফলত দৰিদ্ৰতা দূৰ হ'ব ঘৰৰ পৰা বেমাৰ আজাৰ নোহোৱা হৈ পৰিব আৰু ধন বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰা আপোনালোকৰ জীৱনলৈ সফলতা নামি আহিব সেইকাৰণে এটা শংখ নিয়ম নীতিৰ সহায়ত ঘৰত স্থাপন কৰাটো বহু শুভ বুলি মনা গৈছে হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ